এনআরসির কাম চলি আছে আৰু ইতিমধ্যে এনআরসির চূড়ান্ত তালিকা প্রকাশ পাইছে যদি একটা দলিল হয় আৰু প্রায় 19 লাখতকে অধিক মানুহৰ নাম ইয়াৰ পৰা কৰ্তন হৈছে। এই মানুহখিনি এতিয়া নতুনকে তেওঁলোকৰ আবেদন কৰিব নাম এনআরসি জানিবৰ কাৰণে, যিসকল প্ৰকৃত ভাৰতীয় নাগৰিক। আৰু তেনে সময়তে আজি প্ৰতিঘাত, আপোনালোকে জানে যে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত প্ৰতিঘাত জেলাক অসমৰ পৰা বদলি কৰা হৈছে, 3 বছৰৰ কাৰণে অসমৰ বাহিৰত গুচি গৈছে। আৰু তেনে এক সময়ত আমি আশা কৰিছিলোঁ যে এনআরসির দৰে এটা গুৰুত্বপূৰ্ণ বিষয় আৰু যিহেতু যিজন মানুহে মূল দায়িত্বত আছিলে তেওঁ ইয়াৰ পৰা আঁতৰি গ'ল, গতিকে অসম চৰকাৰে এজন দক্ষ আৰু নিৰপেক্ষ ব্যক্তিক ইয়াত নিয়োগ কৰিব। কিন্তু আমি আচৰিত হৈছোঁ যে যিজন ব্যক্তিয়ে ইতিমধ্যে তেওঁ যে সাম্প্ৰদায়িক এই কথাবিলাক তেওঁ ইতিমধ্যে প্ৰকাশ কৰিছেই নিজেই, আৰু এজন চৰকাৰী চাকৰিয়াল হৈ পেলাই তেওঁ ছ'চিয়েল মিডিয়াত যিধৰণে বক্তব্য দিছে, মই ক'ব বিচাৰিছোঁ আচলতে হিতেশ দেৱ শৰ্মা ডাঙৰীয়া, তেওঁক অসম চৰকাৰে এনআরসির কোঅৰ্ডিনেটৰ হিচাপে নিযুক্তি দিলে। এই ক্ষেত্ৰত আমি তীব্ৰ বিৰোধিতা কৰিছোঁ, কাৰণ হিতেশ দেৱ শৰ্মা ডাঙৰীয়া কোনো পদ্ধতিৰে নিৰপেক্ষ নহয়, তেওঁ কোনো কাৰণতে নিৰপেক্ষ নহয়, কাৰণ তেওঁৰ ছ'চিয়েল মিডিয়াত যদি তেওঁৰ বক্তব্য দেখা পায় তেওঁ উচ্চতম ন্যায়ালয়কো ইটিং কৰিছে, তেওঁ এনআরসিখনক ভেঙুচালি কৰিছে, যিটো এটা দলিল অসমৰ ৰাইজৰ দীৰ্ঘদিনীয়া দাবীৰ পিছত অসমৰ ৰাইজে পাইছে বা আহিবলগীয়া দিনবিলাকত বাকী থকা মানুহখিনিয়ে এই এনআরসিখনক তেওঁলোকে নাম উঠাবৰ কাৰণে চেষ্টা কৰিব। তেনে এক দলিলক চৰকাৰ পক্ষই ন্যায্যতা দিয়াৰ পিছত চৰকাৰী বিষয়া এজনে এনেকুৱা ধৰণৰ মন্তব্য কৰাৰ পিছত মুখ্যমন্ত্ৰীয়ে কি যুক্তিত কিহৰ কাৰণে তেওঁক নিযুক্তি দিলে আমি এইটোতেহে আচৰিত হৈছোঁ। গতিকে আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ যে এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক কথা বাৰ্তা কোৱা, এনআরসিখনক ভেঙুচালি কৰা, উচ্চতম ন্যায়ালয়ক ভেঙুচালি কৰা ব্যক্তিক কোনো পদ্ধতিৰে যাতে কোঅৰ্ডিনেটৰ হিচাপে নিযুক্তি দিব নালাগে। আমি অসমৰ মুখ্যমন্ত্ৰীক পুনৰবাৰ আহ্বান জনাইছোঁ যে এজন দক্ষ আৰু নিৰপেক্ষ, যাতে সকলো মানুহে যিটো আশা কৰিছিলোঁ যে এখন শুদ্ধ আৰু নিকা এখন এনআরসি সকলো ৰাইজে পাব, যাতে শুদ্ধ আৰু নিকা এনআরসি সকলো ৰাইজে অসমবাসী ৰাইজে পায়, তাৰ কাৰণে এজন দক্ষ আৰু নিৰপেক্ষ বিষয়াক নিয়োগ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু যিজনক নিয়োগ কৰা হৈছে হিতেশ দেৱ শৰ্মা ডাঙৰীয়াক তেওঁক ইয়াৰ পৰা আঁতৰাই দিব লাগে। চৰকাৰে যদি কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰে আমি প্ৰয়োজনত আমি আইনৰ আশ্ৰয় ল'বলৈ বাধ্য হ'ম, কাৰণ কোনো পদ্ধতিতে হিতেশ দেৱ শৰ্মা ডাঙৰীয়াৰ দ্বাৰা আমি এখন শুদ্ধ আৰু নিকা এনেকুৱা সাম্প্ৰদায়িক মন্তব্য দিয়া ছ'চিয়েল মিডিয়াত মুকলিভাৱে এনআরসিক লৈ বিষদকাৰ প্ৰকাশ কৰা ব্যক্তিৰ দ্বাৰা আমি এখন শুদ্ধ নাগৰিক পঞ্জী পোৱাটো আমি কেতিয়াও আশা কৰিব নোৱাৰোঁ। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছোঁ যে তেওঁলোকে যি নিযুক্তি দিছে এইটো পুনৰ্বিবেচনা কৰি এজন দক্ষ আৰু নিৰপেক্ষ ব্যক্তিৰ দ্বাৰা যাতে এনআরসির কাম বাকী থকা কামখিনি যাতে চলাই লৈ যায় আৰু যাতে সকলে এখন শুদ্ধ নাগৰিক পঞ্জী পায়, তাৰ কাৰণে আমি আহ্বান জনাইছোঁ। আমি প্ৰথমৰ পৰাই কৈ আছোঁ চৰকাৰে এখন শুদ্ধ নাগৰিক পঞ্জী বিচাৰি থকা নাই। চৰকাৰে এনআরসিখন প্ৰকাশ হোৱাৰ পিছত যিধৰণে চৰকাৰী পক্ষই যিধৰণে বক্তব্য ৰাখিছে এইটোৰ পৰা প্ৰমাণ হয় যে বিজেপি চৰকাৰখনে আচলতে বাংলাদেশী চৰণীয়া পথাৰ কৰি ৰাখিব বিচাৰিছে আৰু এইটো ৰাজনৈতিক ইছ্যু কৰি যাতে আৰু 100 বছৰ 200 বছৰ অসমৰ আকাশ বতাহ বাতাৱৰণ বা ৰাজনীতি কৰিব পৰা যায় তাৰ কাৰণে চৰকাৰে চেষ্টা কৰিছে। যাৰ কাৰণে অসম চৰকাৰে ভালকৈ জনাৰ পিছত হিতেশ দেৱ শৰ্মা ডাঙৰীয়া ইয়াৰ আগতেও এনআরসি কৰ্তৃপক্ষক তেওঁ কামৰ পৰা আঁতৰাই দিছিলে, তেওঁৰ কাম কাজত অসন্তুষ্ট হয়, আৰু সেইজন ব্যক্তিক যিজন ব্যক্তিয়ে ছ'চিয়েল মিডিয়াত মুকলিকে এনআরসিখনৰ বিৰোধিতা কৰিছে, এনআরসিত তেওঁ লাখে লাখে বাংলাদেশী দেখা পাইছে বুলি কৈছে, এখন মানে বৈজ্ঞানিক পদ্ধতিত উচ্চতম ন্যায়ালয়ৰ নীতি নিৰ্দেশনা মতে চলি থকা কামক তেওঁ তুলুঙা মন্তব্য কৰি তেওঁ ভেঙুচালি কৰিছে, তেনেকুৱা এজন ব্যক্তিক অসম চৰকাৰে নিয়োগ কৰাটো আমি ভাবোঁ, আমাৰ সন্দেহ হৈছে যে পুনৰবাৰ তেওঁলোকে এনআরসিখনত এটা নতুন বেমেজালি সৃষ্টি কৰক, এই 19 লাখ মানুহক লৈ আৰু এটা নতুন ৰাজনীতি হওক আৰু এনআরসিখন নহওক, তাৰ কাৰণে হয়তো এইটো চক্ৰান্ত চৰকাৰে কৰিছে। গতিকে চৰকাৰক আমি আহ্বান জনাইছোঁ যে দক্ষ আৰু নিৰপেক্ষ, যিহেতু উচ্চতম ন্যায়ালয়ৰ নীতি নিৰ্দেশনাৰ এনআরসিখন চলি আছে, অসমৰ ৰাইজে আশা কৰা ধৰণে নিৰপেক্ষভাৱে যাতে কোনো প্ৰকৃত ভাৰতীয় নাগৰিক এনআরসিৰ পৰা বাদ নপৰে আৰু কোনো এজন বাংলাদেশীয়ে যাতে এনআরসিত নাম অন্তৰ্ভুক্ত কৰিব নোৱাৰে, তেনে পৰ্যায়লৈ লৈ যাবৰ কাৰণে এজন দক্ষ আৰু নিৰপেক্ষ বিষয়াক নিয়োগ কৰিবৰ কাৰণে আমি আমাৰ দাবী উত্থাপন কৰিছোঁ।